নমস্কাৰ বন্ধুসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ অসম পুলিচৰ যি 107টা সাব ইন্সপেক্টৰ পদ আহিছে তাৰ কাৰণে আপোনালোকে কিদৰে এপ্লাই কৰিব লাগিব তাৰে ওপৰত এই ভিডিঅটো লৈ আহিছোঁ তো ভিডিঅটো কম সময়তে মই হেক কৰিম গোটেইখিনি প্ৰসেছ দেখুৱাই দিম ফটো কিদৰে ৰিচাৰ্জ কৰিব লাগে বা আপলোড কৰিব লাগে সকলোখিনি তো ভিডিঅটো আৰম্ভ কৰোৱা হওক তো আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.in লৈকে যাব পাৰে ইয়াতে সকলোবিলাক লিংক পাব আৰু সকলো জব আপডেট ইয়াতে দিয়ে থকা হয় ৰেগুলাৰ ডেসক্ৰিপচনৰ লিংকৰ পৰা আপোনালোকে যাব সহজতে পাই যাব তো ইয়াতে এপ্লাই কৰিবলৈকে মই লিংক বিলাক দি দিছো আৰু নহলে আপোনালোকে slprbassam.gov.in লৈকে যাব পাৰে একচুয়ালি .gov নহয় slprbassam.in হয় তো ইয়ালৈকে আহিলে আপোনালোকে সকলো লিংক পাব আৰু ইয়াতে প্ৰথমতে এইখন আছে নোটিছ কৰিজেন্ডাম বুলি নোটিছ নিউ চাব পাৰে এডভাৰটাইজমেন্টটো ইয়াতে চাব পাৰে তো ইয়াতে ক্লিক হিয়াৰ টু এপ্লাই মাৰিব লগে লগে নতুন পেজ এটা আহি যাব আৰু এই পেজটোতে সকলোখিনি উল্লেখ আছে আপুনি ফটোৰ সাইজ কেনেকুৱা আপলোড কৰিব লাগিব বা সিগনেচাৰ কেনেকুৱা হ'ব লাগিব সকলো বিলাক আছে চাওক প্ৰথম ফটোটো 50 KB ৰ পৰা 450 KB পৰ্যন্ত হ'ব পাৰে তো আপোনালোকে 100 KB ৰ ভিতৰত ৰাখক 100 KB 80 KB ৰ ভিতৰত ৰাখক তাৰ পাছত যেটো সিগনেচাৰ 20 KB ৰ পৰা 100 KB ৰ ভিতৰত হ'ব লাগে 80 KB মান কৰি দিব আৰু HSLC ৰ এছপ must be uploaded HSLC admit মানে HSLC admit খনত আপোনালোকৰ ডেট অফ বাৰ্থটো থাকে কিছুমানৰ এইখনত নাথাকে সাৰ্টিফিকেটত থাকে তেওঁলোকে সাৰ্টিফিকেটখন আপলোড কৰিব মুঠতে যিখনত HSLC লেভেলৰ যিখন সাৰ্টিফিকেটত বা এডমিটত আপোনালোকৰ ডেট অফ বাৰ্থটো আছে সেইখনহে আপলোড কৰিব তো সেইখন 100 ৰ পৰা 450 KB ৰ ভিতৰত হ'ব লাগিব তো আপোনালোকে 200 KB মান কৰি ল'ব তো ৰিচাৰ্জাৰ এপ এটাৰ মই লিংক দি দিছো তাতে আপোনালোকে KB টো লিখি দিলেই হৈ যাব ইমান KB ৰ ভিতৰত মোক ফটোখন লাগে তেতিয়া আপোনালোকে কনভাৰ্ট মাৰ দিলে হেমতে হৈ যাব আৰু গ্ৰেজুৱেচন পাছ সাৰ্টিফিকেট বুলি কওঁতে কলেজৰ পৰা আপোনালোকক যিখন দিছে সেইখনেই যথেষ্ট কলেজৰ পৰা এখন নিশ্চয় দিছে গ্ৰেজুৱেচন কমপ্লিট কৰা বুলি সেই সাৰ্টিফিকেটখন আপলোড দিলে হ'ব ইউনিভাৰ্সিটিৰ পৰা হয়তো বহুতে ইতিয়ালৈকে আনিব পৰা নাই সাৰ্টিফিকেট আৰু লাষ্ট টাইম এখন লাগিব কাষ্ট সাৰ্টিফিকেট যদি আপুনি জেনাৰেল হয় তেনেহলে এখন আপলোড দিব নালাগে OBC MOBC SC ST হলে আপলোড দিব লাগিব তো ইয়াৰে তলৰ ফালে গলে প্ৰথমতে পাব লগইন ফৰ্ম যদি আপুনি এপ্লাই কৰে তাৰ পাছত লগইন কৰিব লাগিব এপ্লাই কৰাৰ আগতে আমি ৰেজিষ্ট্ৰেচন কৰিব লাগিব ইয়াতে ৰেজিষ্ট্ৰেচন ফৰ্মখন আছে প্ৰথম আপোনাৰ নামটো দিয়ক মিডল নেম কিবা আছে যদি দিয়ক লাষ্ট নেম অৰ্থাৎ উপাধিটো দিয়ক তাৰ পাছত আপোনাৰ মোবাইল নাম্বাৰটো দিয়ক ইমেইল আইডিটো দিয়ক ইমেইল আইডি কিন্তু আপুনি আগতে এপ্লাই কৰা হ'ব নালাগিব আৰু এপ্লাই কৰাই নাই মোৰ বোধ হয় আৰু যিখিনি বন্ধু বান্ধৱে 2018 ত এপ্লাই কৰিছে তেওঁলোকে এপ্লাই কৰাৰ প্ৰয়োজন নাই আগৰ ভিডিও বিলাকতো মই কৈছো এটা পাসওয়াৰ্ড লিখক আপুনি পাসওয়াৰ্ডটো এনেকুৱাকৈ লিখিব প্ৰথমটো বৰফলাৰ দ্বিতীয় কেইটা সৰুফলাৰ তাৰ পাছত কি দিয়ে সংখ্যা দিয়ে কিবা দিয়ে ইয়াতে দিব তাৰ পাছত এটা @ দিব এনেকৈ 8টা কৰিব আপোনালোকে এটা বৰফলাৰ থাকিবই লাগিব আৰু বাকি কেইটা সৰুফলাৰ কৰিব আৰু সংখ্যা কেইটামান বহুৱাই দিব আৰু লাষ্টত @ টো বহুৱাই দিব তো মিনিমাম 6টা হ'ব লাগে একচুয়ালি তাৰ পাছত কেপচাটো বহুৱাই দিয়ক এইটো কেপচা আছে 1511 আছে মোৰ তাত প্ৰত্যেকৰ তাত বেলেগ বেলেগ আহিব ইয়াতে কেপচাটো বহুৱাই দিও আৰু লগে লগে ইয়াতে সাবমিট মাৰি দিম আমি সাবমিট মাৰি দিয়াৰ লগে লগে এই ধৰণৰ এখন আপোনালোকে নতুন পেজ দেখা পাব কনফাৰ্মেশন ইমেইল হ্যাজ বিন সেন্ট আপুনি যেটো ইমেইল দিছে মই এই ইমেইলটো দিছিলো ইয়ালৈকে মোৰ এটা কনফাৰ্মেশন মেইল গৈছিলে সেই কনফাৰ্মেশন মেইলটো মই আপোনালোকক দেখুৱাম চাওক ইমেইল আপোনালোকে ইমেইলটো খুলোতে ইমেইলত ডাইৰেক্ট ইনবক্সত নাপায় স্পাম ফোল্ডাৰতহে পাব কোড পাব স্পাম ফোল্ডাৰত মই দেখুৱাই আছো তো এইটো চাওক এই ইয়াতে স্পামত আহিছে এই স্পাম নামৰ যেটো ফোল্ডাৰ আছে মই এটো মোবাইলত খুলিছিলো সেইকাৰণে এনেকুৱাকৈ দেখুৱাইছে কম্পিউটাৰটো আপোনালোকে স্পাম ফোল্ডাৰটো উলাই ল'ব পাৰিব আৰু তাতে ইয়াতে চাওক APSI ৰিক্ৰুটমেন্ট তো ইয়াতে এই ইমেইলটোতে আছে গোটেইখিনি তথ্য তো ইয়াতে এইদৰে আহিছে আৰু ইয়াতে যেটো এইটো লিংক আছে এইটো এই লিংকটোত আপোনালোকে এতিয়া ক্লিক কৰি দিব লাগিব যতে কৰে ডেস্কটপত কৰিছে আৰু এটা কথা কও এইটো মই প্ৰথমতে কব হোৱা নাছিল আপোনালোকে মোবাইলত নকৰিব পাৰলৈকে তাতে লিখি দিছে যে মোবাইলত কৰিলে হয়তো ৰিজেক্ট হ'ব পাৰে এটো ডেস্কটপত কৰিব ডেস্কটপ বা ল্যাপটপত কৰিব তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ এই যেটো এপ্লাইৰ লগইন ফৰ্মখন এক্টিভ হৈ যাব তো লগে লগে ইয়াতে দেখুৱাই দিব এইখন পেজ দেখুৱাই দিব তাতে ক্লিক কৰাৰ লগে এটা ওৱান টাইম পাসওয়াৰ্ড যাব আপুনি যেটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰটো লৈকে আৰু সেই ওৱান টাইম পাসওয়াৰ্ডটো ইয়াতে বহুৱাই দিয়ক বহুৱাই দি সাবমিট কৰাৰ লগে লগে আপোনাৰ যিখন ফৰ্ম লগইন কৰিছিলে সেইখন একসেপ্ট হ'ব এতিয়া আপোনাৰ প্ৰথমতে ৰেজিষ্ট্ৰেচনটো কমপ্লিট হৈ গ'ল তাৰ পাছত আপোনাক আকৌ এইখিনিলৈকে ৰিডাইৰেক্ট কৰা হ'ব আৰু লগইন ফৰ্মত আপুনি এতিয়া যেটো ইমেইল আইডি দিছিলে সেইটো বহুৱাওক আৰু আপুনি যেটো পাসওয়াৰ্ড জেনাৰেট কৰিছিলে যেটো পাসওয়াৰ্ড দিছিলে সেইটো ইয়াতে বহুৱাওক তাৰ পাছত ইয়াতে মাৰক লগইন তো এইদৰে এটা পেজ আহিব ইয়াতে চাওক ই ওয়েলকাম টু ইউৰ ড্যাশবোৰ্ড
এপ্লাই অনলাইন ইয়াতে ক্লিক কৰক এপ্লাই কৰিব লাগিব আপুনি পিছত আপুনি ভিউ এপ্লিকেশ্যনখন ইয়াতে আহি চাব পাৰে আৰু সেইখন ডাউনলোড কৰি ৰাখিব ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ৰাখিব তো প্ৰথমতে আমি এপ্লাই অনলাইনত ক্লিক কৰিম ষ্টেপ 1ত কি আহিছে চাওক জেন্ডাৰটো সিলেক্ট কৰক আপুনি ল'ৰা হয় ছোৱালী হয় সেইটো সিলেক্ট কৰক ইয়াতে ক্লিক কৰি দিলে এইখিনিত ক্লিক কৰি দিলে আহি যাব দুটা অপচন আৰু তাৰ পাছত কোৱালিফিকেশ্যন গ্ৰেজুৱেচনে থাকিব একমাত্ৰ গ্ৰেজুৱেচনে আছে তাৰ পাছত ইয়াতে নেক্সট মাৰি দিয়ক ষ্টেপ 1 কমপ্লিট হোৱাৰ লগে লগে ষ্টেপ 2 আহিব পাৰ্সোনেল ডিটেইল ইয়াতে আপুনি নামটো দিয়ক আপোনাৰ ফাদাৰ্স নেম দিয়ক তো ইয়াতে আপোনাৰ ফাদাৰ্স নেম কাষ্ট কি আপুনি জেনাৰেল হয় নে OBC হয় নে ST হয় হেতু দিয়ক ডেট অফ বাৰ্থত ক্লিক কৰি দিয়াৰ লগে লগে ক্যালেন্ডাৰখন ওলাই যাব আৰু আপুনি ডেট অফ বাৰ্থটো হেমতে বিচাৰি বহুৱাই দিয়ক মাহ কি তাৰিখ কি সন কি হেতু বহুৱাই দিয়ক লগে লগে আপোনাৰ 1 জুলাই 2019ত কিমান বছৰ হৈছে হেতু ইয়াতে দেখুৱাই দিব এটো বহুৱাৰ প্ৰয়োজন নাই তাৰ পাছত আপোনাৰ ৰিলিজন কি হিন্দু নে মুছলিম নে শিখ তেনেকুৱা ধৰণৰ এটা অপচন আহিব নেশ্যনেলিটি একমাত্ৰ ইণ্ডিয়ানে হ'ব পাৰে ইয়াতে ইণ্ডিয়ান কৰি দিব পাৰ্মানেন্ট এড্ৰেছটো আপুনি বহুৱাই দিয়ক ইয়াতে প্ৰথমতে লিখক ভিলেজ VILL বুলি লিখিলে হ'ল এই অবলিক ইয়াতে নহব ভিলেজটো আপোনাৰ বহুৱাই দিয়ক বা আপোনাৰ চহৰ বহুৱাই দিয়ক তাৰ পাছত পোষ্ট অফিচ বহুৱাওক আৰু তাৰ পাছত মেইনলি পুলিশ ষ্টেচনটো বহুৱাব লাগিব আৰু পিন কোডটো তলৰ ফালে বহুৱাই পাৰিব ইয়াতে পোষ্ট অফিচ বুলিও লিখা আছে তথাপি ইয়াতে অকণমান লিখি দিব আপোনালোকে তাৰ পাছত আপোনালোকে ইয়াতে পুলিশ ষ্টেচনটো আকৌ সিলেক্ট কৰিব পাৰে ইয়াতে ধুনিয়াকৈ তাৰ পাছত পিন কোডটো ইয়াতে বহুৱাই দিয়ক আৰু নেক্সট তলত যিখিনি আছে সেইখিনি কাৰণে আপুনি এইটো টিক কৰক যদি আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ বা কৰেসপন্ডেন্স এড্ৰেছ একে হয় বেলেগ হলে আপুনি বেলেগ লিখি দিয়ক তাৰ পাছত ইয়াতে নেক্সট মাৰক এতিয়া আমাৰ 3 নম্বৰ ষ্টেপৰ কামটো হৈছে ইয়াতে আমাৰ ডকুমেন্টছখিনি আপলোড কৰাটো প্ৰথমতে পাছপোৰ্ট ফটোখন আপলোড কৰিব লাগিব ব্ৰাউজিং কৰক আপোনাৰ ডেস্কটপৰ পৰা মই যেটো সাইজ আপোনালোকক অলৰেডি কৈছো আৰু ইয়াতে তলৰ ফালে উল্লেখ আছে প্ৰথম পাছপোৰ্ট ফটোটো 50 KB ৰ পৰা 450 KB ৰ ভিতৰত হ'ব পাৰে আৰু সিগনেচাৰটো কিন্তু 100 KB ৰ তলত হ'ব লাগিব 20 KB ৰ পৰা 100 KB ৰ তলত তো সিগনেচাৰটো বনাওক আপোনালোকে তাৰ পাছত HSLC এডমিটখন আপলোড কৰক তাৰ পাছত এইখন এই যিখন গ্ৰেজুৱেচন সাৰ্টিফিকেট মই কৈছো এইখনৰ কথাও আৰু OBC MOBC যদি হয় লাগিব আৰু যদি জেনেৰেল হয় তেনেহলে এইখনৰ প্ৰয়োজন নাই আৰু সেইখিনি আপলোড কৰাৰ লগে লগে ইয়াতে নেক্সট মাৰক নেক্সট মাৰিলে অলপ সময় ৰব লাগিব কাৰণ বস্তুখিনি আপলোড হ'ব আপুনি যদি 100 KB ৰ পৰা 150 KB ৰ ভিতৰত দিয়ে তেনেহলে সোনকালে হ'ব আৰু যদি 400 KB মানলৈকে ৰাখে অকণমান দেৰি লাগিব আপোনাৰ যদি নেটৰ স্পীড আছে তেনেহলে সোনকালে হৈ যাব আমাৰ যেটো 4 নম্বৰ ষ্টেপ হেতু হৈছে ৰিভিউ এপ্লিকেশ্যন ফৰ্ম আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন আপোনাক আকৌ দেখুৱাব ইয়াতে আপোনাৰ নামটো আপোনাৰ ডেট অফ বাৰ্থ দেউতাৰ নাম মাৰ নাম যিখিনি বহুৱাইছে সেইখিনি চাব পাৰিব যদি ভুল হৈছে তেনেহলে আপুনি আকৌ বেক কৰি সেইখিনি কাৰেকচন কৰিব পাৰিব আৰু এই 4 নম্বৰ ষ্টেপত আপুনি পাব ফাইনেল সাবমিট মাৰাৰ লগে লগে আপোনাৰ ফৰ্মখন সাবমিট হৈ যাব আৰু হেমতে আপুনি পুনৰ এই যেটো মেনু এই ডেশবৰ্ডলৈকে আহি আপোনাৰ এইখন যিখন এপ্লিকেশ্যন ফৰ্ম এইখন ডাউনলোড কৰিব পাৰিব আৰু যেতিয়া এডমিট আহিব ইয়াতে এডমিটৰ লিংকটো খোল খাব তো এই ক্ষেত্ৰত আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু যিবোৰ আপডেট আহি থাকে পায়ে থাকিব ওয়েবসাইটটো ভিজিট কৰিব পাৰে আৰু লগতে এই যেটো slprbsm.in ইয়াতে আপোনালোকে প্ৰথম আপডেট বিলাক ইয়াতে পাব ইয়াতেও চাই থাকিব পাৰে তো ভিডিওটো লাইক শেয়াৰ নিশ্চয় কৰিব আৰু যদি কিবা অসুবিধা পায় তেনেহলে কমেন্ট কৰিব লগতে মোক ফেসবুকত কন্টাক্ট কৰিব পাৰে ডেসক্ৰিপচনত মই এটা লিংক দি দিছো ফেসবুক প্ৰফাইলৰ আৰু আপোনালোকে যদি ভালদৰে পঢ়িম বুলি ভাবিছে তেনেহলে এই কিতাপখন কিনিব পাৰে এখন SSC CHSL লেভেলৰ যিখনত GK Maths ইংলিশ ৰিজনিং সকলো আছে আমাৰ অসম পুলিচৰ এছআইৰ কাৰণে বা অন্যান্য এক্সামৰ কাৰণে আপোনালোকৰ হেল্পফুল হ'ব তাৰোপৰি ডিসেম্বৰ মাহত SSC CHSL ৰ ভ্যাকেন্সি আহিব তাৰ কাৰণে আপোনালোকৰ কামত আহিব ডেসক্ৰিপচনত প্ৰথমতে লিংক আছে 400 ৰ পৰা 300 টকাৰ ভিতৰত এই কিতাপখন আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰিব দোকানত গলে আপোনালোকে 675 টকা ভৰিব তো ডেসক্ৰিপচনৰ পৰাই কিনক ধন্যবাদ